প্ৰতিশৰতৰ শেৱালি তুমি মোৰ হিয়াৰে কোণৰ শেৱালি তুমি মোৰ ৰাগিনী গীতৰ শুকুলা মেঘৰ দৰদি সৰগী সুৰীয়া প্ৰাণ আছুতীয়া মৰমৰ সুৰ তুমি মোৰ গান তুমি শেৱালি মোৰ প্ৰতিশৰতৰ শেৱালি তুমি মোৰ শাৰদী প্ৰেমৰ শেৱালি তুমি আহিবা ঐ শাৰদী কুঁৱলী হৈ শেৱালি তুমি যাবাগৈ কুঁৱলী শিক্ষিত হৈ শেৱালি তুমি আহিবা ঐ শাৰদী কুঁৱলী হৈ শেৱালি তুমি যাবাগৈ কুঁৱলী শিক্ষিত হৈ অ মোৰ সেমেকা মনক লৈ জোনাকী বাটলৈ অ মোৰ কাষতে বহি থাকিবা শেষলৈ শেৱালি তুমি মোৰ প্ৰতিশৰতৰ শেৱালি তুমি মোৰ হিয়াৰে কোণৰ শেৱালি তুমি মোৰ শাৰদী প্ৰেমৰ শেৱালি তুমি মোৰ ৰাগিনী গীতৰ মোৰ মিনতি তুমি থাপনাৰ জেউতি ৰাণী নিয়ৰ গৰকী তুমি শুৱালা জুকিজনী মোৰ মিনতি তুমি থাপনাৰ জেউতি ৰাণী নিয়ৰ গৰকী তুমি শুৱালা জুকিজনী পুৱা সৰি হোৱা তুমি কোমল দলি চাখনি নাযাবা তুমি আঁতৰি শেৱালি তুমি মোৰ প্ৰতিশৰতৰ শেৱালি তুমি মোৰ হিয়াৰে কোণৰ শেৱালি তুমি মোৰ শাৰদী প্ৰেমৰ শেৱালি তুমি মোৰ ৰাগিনী গীতৰ अच्युतं केशवं कृष्ण दामोदरम् अच्युतं केशवं कृष्ण दामोदरम् अच्युतं केशवं कृष्ण दामोदरम् अच्युतं केशवं कृष्ण दामोदरम् रामनारायणं जानकी वल्लभम् कौन कहते हैं भगवान आते नहीं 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 हम मीरा के जैसे बुलाते नहीं
আজি মই নসাজি নিজকে চাম দুহাতে লিখি ললো তোমাৰে নাম কোনেও নেদেখা কৈয়ে কাষলে যাম মৰমে আদৰি লবা খং অভিমান লাজে লাজে তোমালে চাম তোমাৰে বুকুতে জিয়াম লাজে লাজে তোমালে চাম তোমাৰে বুকুতে জিয়াম
আহা নাকাষৰলে এবাৰলে চাওঁ দুহাতে সাৱটি মই কাষৰতে পাওঁ আহা নাকাষৰলে এবাৰলে চাওঁ দুহাতে সাৱটি মই কাষৰতে পাওঁ নাযাবা দূৰণিলে দুচকু তিয়াওঁ বহানা কাষৰতে অভিমান আঁতৰা আঁতৰাই আনিলো তোমাৰে পৰা সপনো সামৰিম বেদনাৰ অৱস্থান আচাৰ্যই কৃষ্ণগুৰু কৃষ্ণ গুৰু সিদ্ধ আজি মাঘ মাহৰ 11 তাৰিখ ইংৰাজী 25 2022 কৃষ্ণ অষ্টমী তিথিৰ পবিত্ৰ মঙলবাৰে শ্ৰীমান চৈলেন দাসৰ বৰযাত্ৰা কৰি আমাৰে পবিত্ৰ বিবাহ মণ্ডপত আমাৰ গুণৱতী কন্যা শ্ৰী পিংকী দত্ত বিবাহ দিবলৈ আহ্বান কৰিছোঁ। আপোনাৰ শ্ৰীচৰণৰ শতকোটিবাৰ ধন্যবাদ জনাই চিৰনমস্য চিৰপূজ্য গুৰু কৃষ্ণ প্ৰেমানন্দ প্ৰভুৰ আশীষ বাক্য লৈ আজি মাঘ মাহৰ 11 তাৰিখ 25/1/2022 তিথি কৃষ্ণ অষ্টমী সমাজে উচিত ব্যৱস্থাৰে বিবাহ কাৰ্য সম্পন্ন কৰি দৰা কইনা আশীৰ্বাদ দিয়ে যে মোৰ প্ৰাৰ্থনা জয় কৃষ্ণ জয় কৃষ্ণ জয় কৃষ্ণ ভগতৰ হিতকাৰী অৰাদয়া তজুদা সমানি তজু কৃপা হাৰ কৰি শুভ কাম আগ কৰি নম প্ৰভু কৃপময় জয় কৃষ্ণ জয় কৃষ্ণ গুৰু সিন্ধি কৃষ্ণ গুৰু বলা কৃষ্ণ গুৰু বলা কৃষ্ণ গুৰু বলা কৃষ্ণ সৰু হওক ডাঙৰে হওক আজিৰ পৰা তোমালোকৰ বিহু ওজনটো শিলৰ নিচিনা হ'ল চাল চলন কথা বতৰা অংগী ভংগী ধৰ্ম গৃহ কৃষ্ণ গুৰু বলা কৃষ্ণ গুৰু বলা কৃষ্ণ গুৰু কৃষ্ণ গুৰু কৃষ্ণ গুৰু
কৃষ্ণ ঈশ্বর কৃষ্ণ বহুলা কৃষ্ণ বহুলা কৃষ্ণ বহুলা আপনার আশীর্বাদ স্বরূপ এই বস্ত্রাদি দ্রব্য আন্তরিকভাৱে গ্রহণ করুন আপোনাৰ খবৰ চৰণ ধূলা শিৰত লৈ আজি কামৰূপ জিলাৰ বাহনা গাঁৱৰ স্বৰ্গীয় বাণেশ্বৰ দাসৰ গুণৱান পুত্ৰ শ্ৰীমান শৈলেন দাসলৈ আমাৰ গুণৱতী কন্যা পিংকী দত্ত বিবাহ দিবৰ বাবে আমন্ত্ৰণ কৰি জনা হৈছে সেৱা জনাই আপোনাসকলক দৰ্শন কৰাৰ বাবে সৌভাগ্য হোৱাত আমি নিজকে ধৰ্ম জানি আমন্ত্ৰণ কৰি আনি কাম মুখ্য চতুৰ্বৰ্গ সাধনৰ হেতু আজি মই তোমাৰ পানী গ্ৰহণ কৰিলোঁ। পৰম গুৰু কৃষ্ণগুৰু ঈশ্বৰৰ কৃপাত তুমি মোৰ সুলক্ষিনী ভাৰ্যা হোৱা কৃপা লাভ কৰি আজি বৰণ কৰাৰ উদ্দেশ্যে যতনাই অনা এই শুভ্ৰ ফুলৰ অংগী হ'বলৈ আপোনাক স্বামীৰূপে বৰণ কৰিলোঁ। সুকলমে পালন কৰিবলৈ আমাক আশীৰ্বাদ কৰে। জয় কৃষ্ণ। জয় কৃষ্ণ গুৰু, জয় কৃষ্ণ গুৰু, জয় কৃষ্ণ ৰাজ্য কৰি আজিৰ পৰা তোমাক মোৰ সহধৰ্মিনী স্ত্ৰীৰূপে গ্ৰহণ কৰি এই শুভ্ৰ পুষ্পৰ মালাধাৰী সমবেত প্ৰভুসকলৰ আখ্যানত পিন্ধাই দি পত্নীৰূপে গ্ৰহণ কৰিম। আজিৰ পৰা এই হৈ গুৰুসকল তথা সমাজৰ সেৱাৰ বাবে আমাৰ জীৱন নিয়োজিত হ'ব। কামনা কৰি যথাসাধ্য উদ্দেশ্যে গ্ৰহণ কৰোঁ। দান কৰাৰ বাবে আমি নিজকে কৃতাৰ্থ মানি আমাৰ ফালৰ পৰা গ্ৰহণ কৰি আমাক এই মাননি গ্ৰহণ কৰোঁ। আচৰণৰ বাবে জীৱনৰ সুসমৃদ্ধি আৰু শান্তি লাভৰ বাবে পৰিপূৰ্ণ উদ্দেশ্যে গ্ৰহণ জীৱনৰ তুমি সদায় পৰিপূৰ্ণতা আনিবা। গুৰু ভকতৰ সেৱা শুশ্ৰূষাত তুমি সদায় খুব দুখৰ সমভাগী হ'ব। পৰম গুৰু কৃষ্ণ গুৰু ঈশ্বৰৰ বাক্য পালন কৰি আমাৰ সমাজ ধৰ্ম আচৰণ কৰা মই আপোনালৈ পূৰ্ণভাৱে আন্তৰিক সহযোগিতা আগবঢ়াম। ভগৱান সৰ্বভূতেশ শৰণং ভক্তবৎসল নমস্তে ভগৱান প্ৰভু লক্ষ্মীপতে সেৱাৰ্থে হে শৰণে সব কৃষ্ণ গুৰু
প্রথম পদক্ষেপ জোয়া ও কৃষ্ণ গুরু পরমাত্মানন্দ হে চৈতন্য মল কৃষ্ণ গুরু ঈশ্বর আমার জীবন চৈতন্য এই পরমানন্দ লাভ করে তার ভাবে আমার কৃপা করে পুনর্বার কৃপা ভিক্ষা মাগিব তুমি সদায় গুরু বাক্য মনত ৰাখিবা কৃষ্ণ ঈশ্বৰৰ প্ৰাৰ্থনা জনাইছোঁ আপোনাৰে পবিত্ৰ অনুগ্ৰহত আমাৰ ফালৰ পৰা এই উপহাৰ আগবঢ়াইছোঁ আপুনি সন্তোষমনে গ্ৰহণ কৰিব কামনা কৰিলোঁ আপোনাৰে সামান্য উপহাৰ মই শুদ্ধচিত্তে সজ্ঞানে গ্ৰহণ আপোনালোকক আমি যথাযোগ্য ভক্তি কৰিব পৰা নাই আপোনাৰ হবে পৰম কৃপাৰহে আমাৰে বিকৃতি মাৰ্জনা কৰিব চৰণে নমি পাকুতি কৰিছোঁ আমি কৃপা কৰা প্ৰভু নাৰায়ণ অনাদি অনন্ত আদি দেৱ কৃপা হিন্দু জগবন্ধু
बच्चे से खान माश को दिल में रुक साथ म्यान बाई जानो बच्चे से खान माश को दिल में रुक साथ म्यान बाई जानो बच्चे से खान माश को उंगली पकड़ के तूने चलना सिखाया था ना दहलीज ऊंची है ये